নমস্কাৰ মোৰ ইউটিউব চেনেলে আপোনালোকক স্বাগতম জনাইছো। আজি বনাম পনীৰৰ তৰকাৰী। পিয়াজ নহৰু নোহোৱাকৈ কেনেকৈ ব্ৰতত খাব পৰা পনীৰৰ তৰকাৰী বনাম। গতিকে আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। পনীৰ, দৈ লৈছোঁ, গাখীৰ, 2 চামুচ ক্ৰীম লৈছোঁ, গৰু ঘিউ লৈছোঁ, বিলাহী 3টা লৈছোঁ। ইয়াতে আছে ইলাচি, লং, দালচেনি, আদা আৰু এটা কেঁচা জলকীয়া। গেছটো জ্বলাই ল'লোঁ। গ্ৰেভিটো বনাবৰ কাৰণে এটা চচপেন পাতি দিছোঁ। পানীখিনি গৰম হ'বলৈ দিছোঁ। পানীখিনি গৰম হ'ল তাতে আমি প্ৰথমতে বিলাহীখিনি দি দিম, কেঁচা জলকীয়া, আদা, ইলাচি, দালচেনি, লং ইয়াতে দি দিছোঁ। কাজু 10টামান কাজু লৈছোঁ। ৱাটাৰমেলন চিড, আমাৰ ইয়াত মগজ বুলি কয়, দোকানত মগজ বুলি ক'লে দিয়ে, এয়াও দি দিছোঁ। এইখিনিতে ভালদৰে উতলিবলৈ দিছোঁ। কেঁচা ভাৱটো নাইকিয়া হ'ব, সেইকাৰণে প্ৰথমতে অকণমান সিজাই লৈছোঁ। জলকীয়া এটা দিছোঁ। যদি আপোনালোকে বেছি জ্বলা খায় তেতিয়াহ'লে বেছিকৈ দিব পাৰে, আৰু যদি কিবা ব্ৰতত নাখায় তেতিয়াহ'লে এইটো আপোনালোকে স্কিপ কৰিব পাৰে। ভালদৰে উতলি গৈছে। বিলাহী বাকলি এৰাই গ'ল, গতিকে বিলাহী সিজিলে এতিয়া আমি এইখিনি কাঢ়ি দিম। মিক্সিত কাঢ়ি ল'লোঁ। কেৰাহীতে ঘিউ দিছোঁ, কেইটামান জিৰা দি দিছোঁ, এটা জলকীয়া দিছোঁ। এইখিনি পেষ্ট বনাই ইয়াত ঢালি দিম। দৈখিনি দি দিছোঁ। দৈ আপোনালোকে ডাঙৰ চামুচৰ 2 চামুচ দৈ ল'ব। আধা কাপ গাখীৰ। এতিয়া গেছটো কমাই লৈ লাহে লাহে লৰাই থাকিব। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ব্ৰতত যি মছলা খায় আপোনালোকে দিব পাৰে। যদি নাখায় তেতিয়াহ'লে স্কিপ কৰিব পাৰে। মই একো মছলা ইউজ কৰা নাই। ইলাচি দালচেনি দি দিছোঁ, গতিকে বেলেগ মছলা আৰু ব্যৱহাৰ নকৰোঁ। এতিয়া অকণমান গেছটো বঢ়াই দিম। ব্ৰতত ব্যৱহাৰ কৰা নিমখ দিছোঁ, অকণমান চেনি দি দিছোঁ। এতিয়া উতল আহিছে, পনীৰখিনি দি দিম। এচামুচ ঘিউ। এতিয়া হৈ গৈছে, আমি নমাই থ'ব পাৰিম। নমোৱাৰ আগে আগে আমি এতিয়া তাতে অকণমান কচুৰি মেথি দি দিম। গেছ অফ কৰি দিম। নহৰু পিঁয়াজ নিদিয়াকৈ ব্ৰতত খাব পৰা পনীৰৰ তৰকাৰী তৈয়াৰ হৈ গ'ল।